মোৰ নাম খেম বাহাদুৰ চেত্ৰী মোৰ ওৰাং হাবি গাঁও মই এখেতৰ পৰা ছাগলী লৈ ভাল পালোঁ কাৰণ বহুতৰ ফাৰ্মৰ তাত গৈছিলোঁ কিন্তু তেনেকুৱা ধৰণে বৰ ৰেছপন্স পোৱা নাছিলোঁ ইয়াত যথেষ্ট ভাল পালোঁ ময়ো এটা জেগা জোৰাবাটত গৈখিনি তেনেকৈ এটা প্ৰব্লেমত ফাঁচিলোঁ এতিয়ালৈকেও টকাবিলাক ৰিকভাৰী হোৱা নাই অৱশ্যে নতুন ফাৰ্মাৰ যিবিলাক কৰিব বিচাৰে তেওঁলোকে ফাৰ্মাৰৰ গতিবিধিটো চাই তেওঁলোকৰ মানুহজন কেনেকুৱা সেইবোৰ গোটেইখিনি চালি জাৰি চাই নিজে মানে জানি বুজি লৈহে মানে ছাগলীখন কিনিব যোৱাটো মই উচিত বুলি ভাবোঁ। হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আমি আজি পুনৰ ছাগলী পঠিয়াই আছোঁ আমাৰ ফাৰ্মৰ পৰা ওৰাঙলৈ আৰু দাদাজন আহিছে মই তেওঁৰ লগতো চিনাকি কৰোৱাম দেখাই দিম। তেওঁ আমাৰ ফাৰ্মৰ পৰা আজি 7জনী ফিমেল ছাগলী লৈ আছে। আপোনালোক সকলোকে মই আমাৰ আগৰ ভিডিঅ'বোৰতো দেখুৱাই আহিছোঁ আমি কিদৰে আমি ডেলিভাৰী কৰি আছোঁ অল অভাৰ আছাম আৰু আমি ভাল ফিমেল দিয়া চেষ্টা কৰিছোঁ মেল দিয়া চেষ্টা কৰিছোঁ ব্ৰিডিং যাতে ভাল হয় ব্ৰিডিং ষ্টেণ্ডাৰ্ডবোৰ নজৰ ৰাখি পেলাই ফাৰ্ষ্ট টাইমাৰ ছেকেণ্ড টাইমাৰ ফিমেলবোৰ আমি দিয়া চেষ্টা কৰিছোঁ। আপোনালোকে যদি ইচ্ছা কৰে আমাৰ পৰা ল'ব পাৰে। ছাগলীখিনি মই দেখুৱাই দিম এতিয়া আৰু লগতে এই ফিল্ডত অলৰেডি বহুত ধৰণৰ চিটিং হৈ আছে ঠগবাজি হৈ আছে সেইবোৰৰ পৰা আপোনালোকে বাচি থাকিব। ভালদৰে জানি শুনিহে আপোনালোকে ছাগলী ল'বলৈ যাব কাৰণ দাদাও গৈছিলে ওৰাঙৰ পৰা যোৰাবাটলৈ ছাগলী আনিবলৈ আৰু গৈ পাই পেলাই দিনটো বহিও তেওঁ ছাগলী নাপালে কাৰণ যিজনে তেওঁক মাতিছিলে তেওঁৰ ছাগলী নাছিলে। তো তেওঁ দিনটো ৰখালে আৰু ৰখাই ইমান দূৰ খৰচ কৰি গাড়ীখন ভাড়া কৰি যোৱাৰ পিছতো ছাগলী নাপালে। চ' এইবোৰ বস্তুৰ পৰা আপোনালোকে বাচি থাকিব আৰু কোৱালিটি ফিমেল কোৱালিটি মেল লোৱাৰ চেষ্টা কৰিব নিজৰ ব্ৰিডিং ফাৰ্মখনৰ কাৰণে। তেতিয়াহে আপোনাৰ অভাৰ দ্য নেক্সট ফিউ ইয়াৰ্ছ 5 বছৰমানৰ ভিতৰত আমি ছাগলী ফাৰ্মখন এটা বেলেগ লেভেললৈকে নিব পাৰোঁ। এইখিনিয়ে আজি ভিডিঅ'টো আছিলে। মই ছাগলীখিনি দেখুৱাই দিছোঁ তেওঁৰ লগত এবাৰ চিনাকি কৰাম আৰু আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে। চ' এইখন গাড়ীত আমাৰ ছাগলীখিনি গৈ আছে। দাদাই নিজে গাড়ীখন তেওঁলোকে লৈ আহিছে ওৰাঙৰ পৰা। এইখন আমাৰ ফাৰ্মৰ চাইনবোৰ্ড। চ' এই ভিডিঅ'টো এটা প্ৰমাণ হিচাপেও থাকিলে আৰু আপোনালোকে গাড়ীখন চাব পাৰে। আমি এতিয়া গোটেইখিনি ছাগলী টোটেল 7 ফিমেলছ আমি লোড কৰিম ইয়াতে। ব্লেক বেংগল ফিমেলজনী চাব পাৰে, এজনী আছাম ইলগডৰ ফিমেল। কালাৰ তাই খুব ধুনীয়া কালাৰ আছে তাই। চব ফাৰ্ষ্ট টাইমাৰ ছেকেণ্ড টাইমাৰ ফিমেল। এইখিনি আমাৰ ছাগলী। পুনৰ এবাৰ মই ভিডিঅ'টো দেখুৱাই দিছোঁ। আপোনাৰ দাদা নামটো এবাৰ কৈ দিয়ক। মোৰ নাম খেম বাহাদুৰ চেত্ৰী মোৰ ওৰাং হাবি গাঁও মই এখেতৰ পৰা ছাগলী লৈ ভাল পালোঁ কাৰণ বহুতৰ ফাৰ্মৰ তাত গৈছিলোঁ কিন্তু তেনেকুৱা ধৰণে বৰ ৰেছপন্স পোৱা নাছিলোঁ ইয়াত যথেষ্ট ভাল পালোঁ। আৰু আপুনি কি ক'ব নতুনকৈ যিবোৰে ফাৰ্ম ষ্টাৰ্ট কৰে য'ত ছাগলী আনিব আশা কৰি যায় আৰু তাৰপিছত কিছুমান খেলি মেলি হয় আপুনিও ফেচ কৰিছে? ময়ো এটা জেগা জোৰাবাটত গৈখিনি তেনেকৈ এটা প্ৰব্লেমত ফাঁচিলোঁ এতিয়ালৈকেও টকাবিলাক ৰিকভাৰী হোৱা নাই। অৱশ্যে নতুন ফাৰ্মাৰ যিবিলাক কৰিব বিচাৰে তেওঁলোকে ফাৰ্মাৰৰ গতিবিধিটো চাই তেওঁলোকৰ মানুহজন কেনেকুৱা সেইবোৰ গোটেইখিনি চালি জাৰি চাই নিজে মানে জানি বুজি লৈহে মানে ছাগলীখন কিনিব যোৱাটো মই উচিত বুলি ভাবোঁ। হয় আৰু প্ৰত্যেকজনী ফিমেলৰ হিষ্ট্ৰীবোৰ মই কৈ দিছোঁ। যদি কোনোবা ফিমেল প্ৰেগনেণ্ট নাই মই নাই বুলি কৈছোঁ, যদি আছে মই আছে বুলি কৈছোঁ। আৰু যিখিনি নাথাকে যদি কনফিউজন থাকে আমি কেতিয়াও এনেই ক্লেইম কৰিব নালাগে কিছুমান কথা কাৰণ বহুত আশা কৰি সকলোৱে ফাৰ্মখন ষ্টাৰ্ট কৰিবলৈ লয় আৰু এইবোৰ এনিমেলছৰ ক্ষেত্ৰত বহুত কথা আমি চাব লাগে। তো মই যিমানখিনি পাৰোঁ ভেকচিনেশ্যনৰ কথা অভাৰঅল গোটেই ব্ৰিডিং হিষ্ট্ৰীটো বা ফাৰ্মখনৰ হিষ্ট্ৰীটো তেওঁক কোৱাৰ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ তেওঁ ফাৰ্মখন বহুত ধুনীয়াকৈ আগবাঢ়িব। বহুত বহুত ধন্যবাদ। থেংক ইউ। আৰু অতি সোনকালে মই ব্ৰিডিঙৰ ওপৰতো এটা ভাল ভিডিঅ' লৈ আহিম। F1 F2 বা অভাৰঅল জেনেটিক্সৰ কথা বহুতখিনি আমি ডিছকাছ কৰিম নেক্সট ভিডিঅ'টোত। আপোনালোকে চাই থাকিব।